আপোনাক হত্যাৰ সকলো অভিযোগ কবুল। কবি ডাক্তৰ প্ৰাঞ্জল জ্যোতি দত্ত। আপোনাৰ বুকুৰ উঠা নমাখিনিত ষ্টেথোস্কোপডাল লগাই দিয়াৰ সময়ত কতা আপুনি ভবাৰ দৰে মোৰ দেখোন আপোনাক হত্যা কৰিবলৈ মন যোৱা নাই। মন যোৱা নাই বেজীটোৰে আপোনাৰ দেহত সুমুৱাই দি পৃথিৱীৰ আটাইতকৈ বিষাক্ত দ্ৰৱণখিনি আপোনাৰ যন্ত্ৰণাত কোঙা হৈ উঠা মুখখনলৈ চাই অট্টহাস্য কৰিবলৈ? নাই, আপুনি ভবাৰ দৰে আপোনাৰ তিল তিল মৃত্যুত উল্লাসিত হৈ উঠিব পৰাকৈ এটাও কাৰণ মই এতিয়াও বিচাৰি উলিয়াব পৰাই নাই। আপোনাৰ পেটটো সুহাতখনেৰে হেঁচুকি যকৃতৰ উমান লোৱাৰ পৰতো কিয় জানো আপুনি ভবাৰ দৰে মোৰ পেটৰ ভোকটো চোন অকণমানো বাঢ়ি অহা নাই। আপোনাৰ ফুলি থকা জেপটোলৈ চাই মোক দেখোন বাৰে বাৰে আগভেটি ধৰিছে আপোনাৰ বাউলী মানুহজনীৰ অসহায় চাৱনিটোৱে। বুকুত খুন্দা মৰা সেই চাৱনিটোৰ কি দাম দিব মহাশয়? বিশ্বাস কৰক, আপুনি বিষত যেতিয়া ছটফটাই আছিল মোৰ ইমানকৈ মনত পৰিছিল আইৰ হাত দুখনলৈ। যি বুলনিত ক'ত জানো নোহোৱা হৈ গৈছিল সেই ৰাতিটোৰ দেদাউৰি, আৰু মই যেন উৰিবলৈহে ধৰিছিলোঁ। আপোনাৰ কাষত থিয় হৈ মোৰ আজি ইমানকৈ মন গৈছে আই হৈ উঠিবলৈ আৰু আপোনাক আকৌ এবাৰ উৰি ফুৰিব পৰা কৰি তুলিবলৈ। নাই নাই, আপোনাৰ দুখ নাই, মোৰ নিৰ্বিকাৰ মুখৰ কতো যে লিখা নাই সেই কথাবোৰ। এই স্বীকাৰোক্তিৰ পিছতো আপুনি মোক ক্ষমা কৰি নিদিব। এতিবাৰলৈও আপোনাৰ সিদ্ধান্তক নস্যাত কৰিবলৈ মোৰ হাতত নাই এখনো দলিল অথবা এখন প্ৰমাণ পত্ৰ। আপোনাৰ সকলো সিদ্ধান্ত বাহাল থাকক, প্ৰতিটো অভিযোগেৰে মোক টুকুৰা টুকুৰ কৰা হওক, কৰা হওক হৰবিদ্ধ পিতামহ। মাথো কাবুল কৰিছোঁ মহাশয়, আপোনাৰ বিষ আৰু যাতনাত নিৰাময় কৰিব নোৱাৰালৈকে আৰু কেইটিমান মুহূৰ্ত, মাথো কেইটিমান মুহূৰ্তৰ বাবে আপুনি অৰ্পণ কৰক আপোনাৰ শৰীৰটো মোক। মোৰ যে ইমানকৈ মন গৈছে আই হৈ উঠিবলৈ, মোৰ যে ইমানকৈ মন গৈছে আপোনাক উৰি ফুৰা চাবলৈ। তাৰপিছত কথা দিছোঁ মহাশয়, আপোনাক হত্যাৰ সকলো অভিযোগ কবুল। আপোনাক হত্যাৰ সকলো অভিযোগ কবুল।